हेलो फ्रेंड्स, ভালনে সকলোৰে? আৰু আজি আমি আহিছো মৰিগাঁওত ভোগালী অনুষ্ঠান পাতিছে আৰু তাত আমি ভোগালী অনুষ্ঠান চাবলৈ আহিছো। আৰু আপোনালোক সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভকামনা জনালো। মেজিৰ জুইত যা যাওক সমাজৰ সকলো অপায় অমংগল আৰু লগতে ভোগালীৰ ভোগে জীপাল কৰি তোলক সকলোৰে দেহ মন, সকলো সুস্থ থাকক, ভালে থাকক, এয়াই কামনা কৰিলোঁ। আৰু লগতে আমি আপোনালোকক অনুষ্ঠান দেখাম, ভোগালী অনুষ্ঠান, আৰু তার মাঝে মাঝে আমি কথাও পাতিম। আর আমার লগত আর দুজন ব্যক্তি আহিছে। কোন সেই দুজন ব্যক্তি, বিশেষ ব্যক্তি, আমি বাৰু দেখাম। আপোনালোকক মাঝে মাঝে কথা পাতিম আর লগতে অনুষ্ঠান উপভোগ করক, নহলে আপোনালোকে ভিডিওটো চাই বোর হয়ে যাব। আর আকৌ এবার হ্যাপি বিহু সকলোলৈকে। এতিয়া অনুষ্ঠান উপভোগ করক আপোনালোকে। নারো ফুলিলে, নাহরো ফুলিলে, ফুলিলে পাহাড়ি কপ, ওই গাভৰু বিহুলৈ চাওঁ সমনীয়া, ওই বহাগে মাতিছে আকৌ। তাকে লৈ নকৰ ভাৰে ৰহণীয়া গাভৰু, ৰসকি যৌৱনে আদৰো, আমি ভাৰে ৰহণীয়া গাভৰু, ৰসকি যৌৱনে আদৰো। ভাৰে ৰহণীয়া গাভৰু, ৰসকি যৌৱনে আদৰো, আমি ভাৰে ৰহণীয়া গাভৰু, ৰসকি যৌৱনে আদৰো। গেজে পতা বিৰি ডিঙিত পিন্ধা দেখি চালে নাই, বলো থর লাগি সাসাই, ইপাকে হিপাকে সুসুক সামা, এই ঘাটলই আহিব ভ্রমকি তোমারি বনে পাই। আপোনালোকক আকৌ গান শুনাম, আমি আকৌ গানৰ মাজলৈ যাওঁ। আৰু তাৰ মাজতে চিনাকি কৰাই দিছোঁ, এয়া মোৰ বাইদেউ হয় আৰু পিছফালে থকা এয়া দাদা, আৰু আমাৰ এওকটো চিনি পাইছেয়ে। আৰু এতিয়া আপোনালোকে আকৌ গান শুনক, আৰু মাজে মাজে আমি আৰু কথা পাতিম বহুত। গানত নে পড়া ছোৱালী, যিদিনা তোমাকে মই প্ৰথম দেখিলো, সেইদিনাই তোমাৰে মই প্ৰেমত পৰিলো। মিঠা হাঁহিতিৰে জানুই বেকা চাৱনিৰে জগালা বুকুত মোৰ মৰম, ঐ জালৈ আমাকে
ফাগুন রঙা কই হিমলু খয়ালে সপনে তোমা পাবো যিদিনা আহিবা মোরে হইল গৰি সেইদিনাই ফুলিব মোৰ মনৰ ফুলনি কাষতে বহাই লৈ তোমাক মৰম কৰিবলৈ মোৰে মন বলিয়া আজি জানো পগলা পতক কই ম